ভিডিওটি ইয়ার পরে আরম্ভ করেছো। এয়া দেখিছে নহয় আমার হাকনি বাড়ি, এয়া এপিনে পাপা আৰু লগত লিয়ানচি গৈছে। ইয়াত আছে লফা আৰু পালেং মিক্স আছে, ইয়াত কণ বিলাহী গছ আছে আৰু লাই শাকো আছে, লগতে জিলিমিলি আছে, দেখিছেই নহয়। এয়া লাই শাক, এয়া লাই শাক, গাহৰি মাংসৰ লগত লাই শাক খাই ভাল লাগে, আপোনালোকে জানেই নহয় সকলোৱে। এয়া জলকীয়া পুলি, এইটো এতিয়া লগাইছে, এতিয়ালৈকে লগা নাই। এইবোৰ জলকীয়া পুলি ইয়াত পচাই থৈছিলে। আৰু পাপা কামত ব্যস্ত হৈ আছে, বেছিভাগ পাপাই ইয়াত টাইম দিয়ে। শাকনি বাৰীখন এইবোৰ যিমানবোৰ শাক দেখিছে আপোনালোকে, এইবোৰ সকলোবোৰ পাপাই লগাইছে, সকলোবোৰ শাক পাপাই লগাইছে, দেখিছে নহয়। এয়া লাই শাক, এয়া জাতিলাও গছ, জাতিলাও দুজোপা নে তিনিজোপা আছে, আৰু ৰঙালাও গছ আছে লগত এজোপা। পাপায়ে সময় উলিয়াই এইবিলাক অলপ কাম কৰি থাকে আৰু আৰু দেওবাৰে দেওবাৰে পাপায়ে মানে ইয়াত লাগিবলৈ সময় পায়, বাকীকেইদিন স্কুল যাব লগা হয়, সেইকাৰণে ছানডে'টোহে পাপায়ে শাক লগায়, শাকৰ লগত ব্যস্ত হৈ থাকে। আজি বন্ধ যিহেতু, তাকে সেই মই ভিডিঅ'টি কৰোঁ বুলি ভাবিলোঁ, আপোনালোকক দেখুৱাওঁ বুলি আমাৰ শাকনি বাৰীখন, লগতে পাপাও আছে আজি, আজি বন্ধ দিন সেইকাৰণে। এইবোৰ হ'ল কজলা লাই বুলি কয়, পাতটোহেঁত ক'লা ক'লা ৰঙা ৰঙা, দেখিছে নহয় এয়া। মাজে মাজে ইয়াৰ ভেন্দি পুলি দিয়া হৈছে, ভেন্দি পুলি একেবাৰে সৰু সৰু হৈ আছে। এয়া কজলা লাই, খালি মায়ে জাতিলাও কোনজোপা বা ছিঙিলে জানো, একজোপা জাতিলাও নহয় জানো, thank you.
এইখনে আমার সৰু সুৰা মৰমৰ পাপাৰ ভাগৰ হাকলিবাৰী আপোনালোকক দেখুৱালো আপোনালোকে চাই কেনে ভালে ক'ব কমেন্ট কৰিব আৰু আছে শ্বৰ্টত শ্বাৰ্টৰ ওপৰত আৰু লগাই থৈ দিছে মায়ে লগাইছে ৰবা ৰবা কি শাক আক কোৱাচোন এজোপা চোৱাহি আক আহাচোন এজোপা কোৱাচোন এজোপা কি শাক এজোপা ইমান ডাঙৰ দেখিছে কি শাকৰ লাই শাক কি শাক লাই শাক অঁ লাই শাক এইপিনে চাই দিয়া আকৌ তুমি হাই কৈ দিয়া হাই কৈ দিয়া এইপিনে তুমি ডুব পালা নি বাৰু ক'ত ডুব পালা কপালত কেনেকৈ ডুব পালা কোৱাচোন তুমি খেলি থাকোঁতেনে খেলি থাকোঁতে পৰি গ'লানে পৰি গ'লা হা জানো আকৌ তুমি কেনেকৈ যাব পাৰিবা আকৌ সেইটো কি বাৰু কি আকৌ সেইটো সেইটো কি লাগি আছে কমলা কমলা নহয় কি এইটো বেঙেনা বেঙেনা ব্ৰিঞ্জল খজুৱাবই দে ক'তনো সোমাইছে এইজোপা কি এইজোপা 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 কি কোৱাচোন লাওৱা দেই জলকীয়া গছ ন এইপিনে আছে কি ইয়াত এইকেইটা বন্ধাকবি এইকেইটা ইমান ডাঙৰ ডাঙৰ হৈছে চোৱা এই কোনে ৰুইছিলেনো এনাই এনাই ৰুইছিলে নে দদৌ ৰুইছিলে নে কি এইকেইটা বিলাহী লাগিলে চোৱাহি আকৌ এয়া বিলাহী লাগিলেই এয়া চোৱা এইকেইটা বিলাহী এয়া বিট এনে বিটকেইটা গৈছে নাই জানো গৈছে চাগে বিট বিট এই ৰঙা ৰঙা গছজোপা যে বিট এজোপা এইটো সৰু হৈছে অঁ সেইটো ফুলিছে সেইটো হেৰি আকৌ বিলাহী কণ বিলাহী সেইটো এইজোপা ৰঙালাও গছ চাগে পামকিন নিচিকিবা সজোৱাব সেইবোৰ সজোৱাব হা ক'ত অঁ সেইটো কি সেইটো কি হেই টমেটো অঁ ইমান ডাঙৰ হৈছে এইজোপা কণ বিলাহী ইয়াত লাগিলেই পকিলেই এইয়া পকিলেই এইয়া ফাকে ফাকে লাগি আছে তলত অ অঁ এই কেঁচাবোৰ নিচিঙিবা সেইয়াত সেইয়াত পকা আছে সেইকেইটা লোৱা চিঙা সেইফালে এইফালে সেইকেইটা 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 দেখিলা নাই সেয়া সেয়া সেইপিনে দি হাত হেৰি কৰি পিনে আনা ইয়াত দিয়া মোক দিয়া চিঙা আনা চকুত খুচিব আকৌ চাবা দেই দিয়া পকা পকা দেখিছা নাই অঁ চকুত খুচিব আকৌ চাবা দেই ইয়াত দিয়া আৰু আছে নি চিঙা তুমি ডাঙৰ ডাঙৰ নাই ডাঙৰ নাই এইখিনি কণ বিলাহী আকৌ সৰু সৰু এইটো অঁ এইটো ডাঙৰ দিয়া আৰু নালাগে
অঁ সেইকেইটা পকা নাই, অঁ সেইকেইটা ছিগিলা দিয়া। চকুত খুচিব দিয়া, তুমি এনে দুপ পাই আছা, আৰু হেৰি কৰিব নালাগে দিয়া। আহা আহা, সেইজোপা গোটেই গছজোপাই ভাগি দিলা তুমি, হ'ব বাদ দিয়া, এনাই আকৌ দেখিলে গালি পৰিব। আহা বোলা আমি যাওঁগৈ। এইজোপা কি শাক বুলি কৈছিলোঁ এই ডাঙৰজোপা? এই লাই শাক। লাই শাক, অঁ বোলা আমি যাওঁগৈ এবাৰ। এইখিনি লাই, এনেকৈ লাই শাক, লাই শাক মূলা আছে, মূলা আছে।